Hello friends, welcome to my YouTube channel. আজি আৰু নতুন এটা ক্লাছ লৈ আপোনালোকৰ মাজত আহিছো বাকিবিলাক ক্লাছত যেনেকৈ মৰম দিছে এইটো ক্লাছতো হেনেকৈ মৰম দিব বুলি আশা থাকিল গতিকে দেৰি নকৰি আজি ক্লাছটো হ'ল মানে মাল্টিপল কেমেৰাত শুট হোৱা ভিডিঅ'বিলাক আপোনালোকে অডিঅ'বিলাক অটোমেটিকলি কেনেকৈ সিনক্ৰনাইজ কৰিব কাৰণ যদি আমি মেনুৱেলি সিনক্ৰনাইজ কৰিব যাওঁ তেতিয়াহ'লে আমাৰ কামটো বহুত বেছি লেট আৰু কঠিন হৈ পৰে গতিকে প্ৰিমিয়াৰ প্ৰ ভিতৰত অটোমেটিকলি আমি অডিঅ'বিলাক মানে সাউণ্ডবিলাক সিনক্ৰনাইজ কেনেকৈ কৰিম তাকে শিকাম গতিকে দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক এতিয়া চাব আমি দুটা কেমেৰাৰ ভিডিঅ' শ্বুট কৰিম এটা কেমেৰা আৰু এটা স্ক্ৰীন ৰেকৰ্ডিং মোৰে ভিডিঅ'টো গতিকে ডাবল ক্লিক কৰিছোঁ ডেস্কটপত গৈছোঁ মোৰ এটা কেমেৰা দি শ্বুট কৰা এটা ভিডিঅ' আছে এইটো মই ইয়াতে ড্ৰেগ কৰি লৈছোঁ আৰু এইটো ইয়াতে থৈ দিছোঁ তাৰপিছত ডাবল ক্লিক কৰিম মোৰ এটা স্ক্ৰীন ৰেকৰ্ডিঙৰ ভিডিঅ' আছে এইটো আমি ইয়াতে আনি ল'ম লৈ পিনে চাব পাৰে দুটা ভিডিঅ' হ'ল গতিকে ইয়াতে মই ড্ৰেগ কৰিলোঁ তাৰপিছত আৰু এইটো হ'ল স্ক্ৰীন ৰেকৰ্ডিং এটোৰ অডিঅ' আছে এটোৰো আছে আৰু ইয়াতে মই ভিডিঅ'টো ডাইৰেক্ট ড্ৰেগ কৰি লৈছোঁ এতিয়া কালাৰটো মই চেঞ্জ কৰি দিছোঁ আপোনালোকে বুজি পোৱাৰ কাৰণে লেবেলত গৈ ৰ'জ এতিয়া চাব পাৰে ইয়াতে এটা মোৰ কেমেৰা দি শ্বুট হোৱা ভিডিঅ' আছে আৰু এইটো আছে স্ক্ৰীন ৰেকৰ্ডিং গতিকে এই দুটা ফুটেজৰ অডিঅ'বিলাক আমি মেনুৱেলি যদি আমি সিনক্ৰনাইজ কৰিব যাওঁ বহুত টাইম লাগিব বহুত টাফ হ'ব আৰু পাৰফেক্টলি মেটছো হৈ নাহে গতিকে আমি অটোমেটিকলি কেনেকৈ কৰিম প্ৰিমিয়াৰ প্ৰৰ ভিতৰত ইয়াতে আমি স্পেকট্ৰামটো ডাবল ক্লিক কৰি ডাঙৰ কৰি লৈছোঁ আৰু দেখাই দিছোঁ চাব পাৰে এইটো অডিঅ' এইটো ভিডিঅ' তাৰপিছত ডাবল ক্লিক কৰি ক্ল'জ কৰি দিছোঁ এতিয়া মই কি কৰিম এই যোনটো ভিডিঅ' আছে এই ভিডিঅ'টো সিলেক্ট কৰাৰ আগতে ইয়াতে চাব পাৰে লিংক সিলেকশ্যন এইটো মই অন কৰি লওঁ তেতিয়া আমাৰ অডিঅ' আৰু ভিডিঅ' দুটা একবাৰত সিলেক্ট হ'ব যদি আমি এইটো অফ কৰি লওঁ তেতিয়া চিংগুলকৈ সিলেক্ট হ'ব কাৰণ তেতিয়া লেয়াৰটো ডিছমিট হৈ যাব পাৰে গতিকে এইটো অন কৰি ব্লু কৰি ল'ম তাৰপিছত চাব পাৰে এইবাৰ মই ভাবিম কেমেৰা শ্বুট কৰা যোনটো ভিডিঅ' ফুটেজ আছে এইটো এনেকৈ ওপৰত দিম অডিঅ'টো ওপৰত তলত দিম একদম দি এইখিনিত এবাৰ ক্লিক কৰিম ইয়াতে ডিলিট প্ৰেছ কৰি দিম কিবৰ্ডৰ ভিতৰত নহ'লে ৰাইট ক্লিক কৰি ৰিপেল ডিলিট কৰি দিম চাব পাৰে এতিয়া আমি এই দুটা ভিডিঅ' এই মানে চাৰিটা ভিডিঅ' ইয়াতে আপোনালোকে এইকেইটা ব্লু হৈ থাকিব দিব এইকেইটা অফ কৰি নথব সদায় এইকেইটা অফ কৰি নথব এইকেইটা যেইটা ভিডিঅ' থাকে এইকেইটাত ব্লু এনেকৈ কৰিব ব্লু কৰি ল'ব মানে আমি ইয়াতে চাৰিটা আছেতো 1 2 3 4 চাৰিটা লেয়াৰত এইখিনি ব্লু কৰি লৈছোঁ তাৰপিছত কি কৰিম ডাইৰেক্ট এইকেইটা চিলেক্ট কৰিম ৰাইট ক্লিক প্ৰেছ কৰিম আৰু ইয়াতে দিম সিনক্ৰনাইজ আছে এইটোত সিনক্ৰনাইজত ক্লিক কৰি দিম তাৰপিছত এতিয়া নেক্সট কামটো হৈছে আপোনালোকে চাব পাৰে তাৰপিছত এখন উইণ্ড' পপ পাব সেইটোৰ নাম হৈছে সিনক্ৰনাইজ ক্লিপ ইয়াতে আছে ক্লিপ ষ্টাৰ্ট ক্লিপ ইন টাইম কোড আৰু অডিঅ' গতিকে আমি ইয়াতে ট্ৰেক চিলেক্ট কৰিম 1 বা নিজে চিলেক্ট হৈ আহিব আৰু অডিঅ'ত প্ৰেছ কৰি ব্লু কৰি ল'ম লৈ অ'কে কৰি দিম তাৰপিছত এনেকৈ নিজে এটাচ হৈ যাব গম পাইছে সেনেকৈ বেছি সময় নালাগে 2 ছেকেণ্ডমানৰ ভিতৰত আপোনালোকৰ সিনক্ৰনাইজ হৈ যাব এতিয়া চাব আপোনালোকৰ মই জুম কৰি দেখাই দিছোঁ আপোনালোকৰ অডিঅ'খিনি মিল হৈ গৈছে চাব হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল মই এইটো সাউণ্ডটো অকণমান বঢ়াই দিছোঁ আপোনালোকৰ কাৰণে হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল আজি আমি হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল এতিয়া চাব পাৰে আপোনালোকৰ দুটা ভিডিঅ' আৰু অডিঅ' সিনক্ৰনাইজ হৈ গৈছে এতিয়া যোনটো অডিঅ' ৰাখিব খোজে মাইকৰ অডিঅ'টো ৰাখক আৰু স্ক্ৰীন ৰেকৰ্ডিংটো ৰাখি পিনে বাকীবিলাক অডিঅ' ডিলিট কৰি দিব পাৰে মাইকত ৰেকৰ্ডিং হোৱা অডিঅ'টো ৰাখি থ'লে হৈ গ'ল বাকী ভিডিঅ' আৰু অডিঅ'খিনি মেটচ হৈ যাব এনেকৈ গতিকে প্ৰেক্টিছ কৰক আশা থাকিলে এইটো ভিডিঅ' ভাল পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ইনষ্টাগ্ৰামত ফ'ল' কৰিব আৰু নেক্সট এটা ভিডিঅ'ত নিউ টপিক লৈ মই আপোনালোকৰ মাজত আকৌ আহিম আজিলৈ এইখিনিয়ে থেংক ইউ আৰু ধন্যবাদ